হেল্ল' এভৰিওৱান, কি খবৰ আপোনালোকৰ? আশা কৰোঁ আপোনালোক ভালে আছে। আমাৰ ঘৰলৈ এওঁলোকৰ অফিচৰ দাদাহঁতৰ ফেমিলিক লিগাং বুলি ভাত খোৱাকৈ মাতিছিলোঁ। এই ভিডিঅ'টো লিগাঙৰ পাছদিনাখনৰ ভিডিঅ' হয়। মই দিব পৰা নাছিলোঁ আলহীৰ কাৰণে। মই বনালোঁ চিকেন লিভাৰৰ ড্ৰাই ফ্ৰাই, চিকেন গ্ৰেভি, গাহৰি মাংসৰ গ্ৰেভি, চিম্পলকৈ বনোৱা দালিতে অমিতা, আৰু আমাৰ মিচিং সমাজৰ ট্ৰেডিশ্যনেল খাদ্য মাটিমাহ গাহৰি, আৰু লগত আছিলে আপং। যদি মোৰ ভিডিঅ'টো ভাল লাগে, প্লিজ লাইক, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। আহকচোন এতিয়া বনাবলৈ আৰম্ভ কৰোঁ।